Hi everyone, Assalamualaikum, Namaskar, Mama Suma, Apunalo Khokolu kya moro ino ata vlog ole welcome sona isu. Akhara kisu Apunalo Khokolu bhale asa moro kisse bhale. Aziya hisu ekhon resort ole zar naam hoyse Pragjyotishpur. Agot ahana azi first ta hisu. Aru yar location to hisu Borhampur par hoy Sapanola par hoy ahi bolage. To ahisu etia sao keno ka hoy resort khon. To bolok bhitor ole zao. I feel like getting a humaya he to keep her gomna body guards are bohenica and lazane aru yate bilacase heri blackie parking or carne and a bonadisa aru bahere dipole oprot and a polythene banded is a green color yate bike sack rakibo party aru he tate de hisan hoi tate and a cars are rocabo party aru ahile aru if a leo say con resort con. কি হয় মই এটা লাগে ধৰিবই পৰা নাই আৰে ছাগলী তো কি আহি মোছৰ ৰখি আছে যা আউ হে কাপুৰ খাই আছে হে ছাগলীটো জ্বলাই আছিল মোক কাপুৰ খাই আছিল খুব বিষ্টুৱে এগিটা এনেকে খেৰৰ নহয় টিং দিপলে বনাইছে ন এগিটা এনেকে টিং দিপলে হৰু হৰুকে ঘৰৰ ঘৰৰ নিচিনা ঘৰে আৰু এনেকে বনাই বনাই ৰাখিছে এতিয়া হেফালে লৈ গৈ আছো ভিতৰটো দেখুৱাম কেনেকুৱা হয় আপোনালোকক আৰু এফালে দি এতিয়া আমি হুমাম ইয়াতে লিখা আছে গুটখা নিহেদ আৰু ইয়াতে লিখা আছে এন্ট্রি ফিজ কিমান এটো এন্ট্রি ফিজ 20 লিখা আছে ইয়াতে 20 দিপলে ইয়াতে হুমাব লৈব সেই এন্ট্রি ফিজ লব কোনে ইয়াত দেখোন মানুহে নাই এতিয়া ভিতৰলে হুমাই আহি আছো এগিটা ঘৰৰ নিচিনা ভিতৰ মানুহ আছে সকে এবৰ ক্যাম্পিং হয় টিনৰ ঘৰ বিলাক যে বিলাক ক্যাম্পিংৰ ঘৰ হয় মানে ক্যাম্পিংৰ কাৰণে কোনোবা আহিলে ৰাতি ইয়াতে থাকে আৰু এফালে ইয়াতে এটো কি গম নাপাও দে পিছত চাম বাৰু আৰু এফালে পোষ্টটোতে আছে এটো হৈছে কি এটো মহনে হাৰগৰু নাজানো ই ডাঙৰ ডাঙৰ হিং দি আছে একদম পুৰা হেফালেও এটা ঘৰৰ নিচিনা আছে এটো কিচেন হয় মানে ৰিজৰ্টখনত যি অৰ্ডাৰ কৰা হয় তাতে ৰান্ধা বঢ়া কৰে আৰু এফালে আছে ইয়াৰ ৰিজৰ্ট ইয়াত যোনে কেম্পিং কৰিবলৈ আহিব কেইটামান মানে ইয়াতে ৰুল আছে এইকেইটা ফলো কৰিব লাগিব স্মকিং ন' এলকহল ন' ড্ৰাগছ ন' মিউজিক কি বিটুইন 9 PM টু 8 PM তাৰপিছত লয়াৰ ভইচেছ বিটুইন কম সাউন্ডি মাতিব লাগে মইতো পুৰা চিউৰিম ইয়াতে ইয়াত কেম্পিং কৰিবা জানো তুমি কেম্পিং নকৰ এনে কৈছো আৰু এটা ইয়াতা বোৰ্ড লগোৱা আছে এটা হৈছে ঘৰ পুৰা খেৰ চেৰ দি এনেকৈ বনাই ৰাখিছে এইটো লাইট দেখোন ইয়াতে এণ্ট্ৰি ফিজটো আমাৰ ইয়াতে ল'লে বাৰু ইয়াতে আৰু এই বোৰ্ডটোত কিজানো লিখা আছে এইবিলাক অঁ এইটো মেনুখন লিখা আছে ইয়াতে ভেজ থালি আছে 150 লোকেল চিকেন মাছালা আছে 400 এনেকৈ গোটেইখিনি ইয়াতে লিখা আছে যাৰ যি মন যায় আপোনালোকৰ খাব পাৰে আৰু ৱাও ইয়াত এটা বহুত ধুনীয়া বস্তু এটা দেখা পালোঁ চাওক সেইখন তাঁতশাল হয় তাতে এখন কি জানো গামোচা বনাই আছে চাগে ভাল লাগিছে দেখি পেলাই বহুত নতুন বস্তু এটা দেখা পালোঁ আজি ৱাও আৰু ইয়াতে আছে এইকেইটা ফুল ভাল লাগিছে দেখি একদম কালাৰটো কি ধুনীয়া হৈ আছে ফুলকেইটা লাগি ফুলগছজোপা আৰু সেইফালেও এটা আছে এইটো ৰেড কালাৰ আৰু ইয়াতে এনেকুৱা জোপোহা টাইপৰ গছ বহুত ৰোৱা আছে মানে মই মোৰ আগলৈ মোৰ ভিডিঅ'ত দেখুৱাম বাৰু আপোনালোকক আৰু এইটো পাত চাকচোন একে পূৰা ৰেড কালাৰ কিন্তু মই দেখিছোঁ বাৰু আগতো আৰু এইফালে আছে এইটো এটা খেৰৰ এনেকৈ যাব পাৰি চাগে এইফালেদি এনেকৈ এটা ঘৰৰ নিচিনা বনোৱা আছে এতিয়া ইয়াৰ ওপৰলৈ গৈ পেলাই চাওক এইটো ইয়াতে এতিয়া মানুহ আছে আমি যাব নোৱাৰিম সেইকাৰণে সি একদম পুৰা ব্যস্ত হৈ আছে কিবা বুটলাত এইটো এটা ঘৰ বনাই ৰাখিছে খেৰ আৰু বাঁহ দি পেলাই ৰিজৰ্টখনত মানে কি হৈছে এনেকুৱা টাইপৰ বহুতকেইটা ঘৰ আছে আৰু য'তে আপোনালোকে বহি কথা চথাও পাতিব পাৰে আৰু খাব মেলিবও পাৰে আৰু এইকেইটা দেখিছেনে
কেম্পিংৰ কাৰণে ৰাখিছে এইকেইটা ইয়াতে এনেকৈ ইয়াতে টুল চুল চকি টকি দি পেলাইও ৰখা হৈছে বাৰু আৰু পূৰা একদম এনেকুৱা কালাৰিং টাইপ হয় মানে গোটেইকেইটা কেম্পিঙে হয় ইয়াত বুধ হয় চাগে মানুহ থাকে ৰাতি বিৰাতি ইয়াতে মই একে লাহে লাহে গৈ আছোঁ কাৰণ মানে এইটো বাঁহৰ হয় যিহেতু লৰি থাকে আৰু বাঁহৰ দেখি গম পাইছে ন ইমান মজবুত নহয় হ'লেও ফাৰ্ষ্ট ফাৰ্ষ্ট আহিলে অলপ চবতে উঠিব মন যায় ন সেইকাৰণে উঠিলোঁ আৰু খাম ইয়াত ভাত এইটো কি টেবুল ৱাও এইকেইটা চকী এখন টেবুল ইয়াতে আমি বেগ চেগ থৈছোঁ আৰু এইটো এয়া ইয়াতে লাইনৰ কানেকশ্যন আছে লাইট জ্বলে চাগে এইটো লাইট আছে কিন্তু ইয়াত ফেন নাই গৰমত সেইকাৰণে চিজ হৈ গৈছোঁ আৰু এইবোৰ গছবোৰ দেখিছেনে জোপোহাৰ নিচিনা গছবিলাক যে মই কৈছোঁ ইয়াতে বহুত আছে মানে বহুত দেখিছেনে একদম পূৰা মানে ভৰ্তি হৈ আছে আৰু মই ইয়াত মানুহ আছে আমাক মাৰিলে হয় এফালে এনেকুৱা আৰু এটা এনেকৈ বাঁহৰ ঘৰ আছে যিটো এইমাত্ৰ আমি যিটো ঘৰত উঠি আহিলোঁ তেনেকুৱা টাইপৰ এইফালে এনেকৈ ইয়াতে বহিব পৰা এনেকৈ জেগা আছে তাতে মানুহে বহি কিবাকিবি খাই আছে মই দেখুৱাম বাৰু এইফালে আৰু এটা ঘৰ আৰু সেই এইটো পকাৰ এইটো কিয় টয়লেট নেকি সেইটো টয়লেট হয় আৰু এইফালে এইটো এটা ধুনীয়া ঘৰ এনেকৈ চাৰিওফালে বাঁহ দি পেলাই এনেকৈ বেৰা নিচিনা দি দিছে আৰু ইয়াতে ধুনীয়াকৈ ৰখি চকি ফটো চটো তুলিব পাৰি ইয়াতে কেইখনমান আমি এতিয়া ফটো তুলিম সেইটো কি বাঁহ দি বনাইছে ভাল লাগিছে পূৰা একদম বাঁহ দি বনাইছে ঘৰটো আৰু এইফালে এফালে কি আছে বা চাওক এফালেও এনেকুৱা এফালে বেৰা দি আছে ফ্ৰণ্টৰখিনি খালী এনেকৈ বাঁহ দি পূৰা একদম ডিজাইন কৰি দিছে আৰু এফালেও এনেকৈ টেবুল চেবুল বাঁহ দিয়ে টেবুল বনাইছে চবতে দেখিছে বাঁহৰ দি পেলাই দেখিছেনে চকীও বনাইছে টুলো বনাইছে টেবুলো বনাইছে কোনটো অঁ হেৰি প্ৰতীক চাইনিজ চিম্বল পাণ্ডা বুলি কয় পাণ্ডা অঁ এই চিম্বলটো হ'ল তোমাৰ শান্তিৰ প্ৰতীক পিচ ইয়াতো এনেকৈ চিট দিয়া আছে মানে ইয়াতে ইয়াতো বহিব চহিব পাৰি আৰু মানে ইয়াত এটা আছে সি তাতে এটা আছে আৰু ইয়াতো এটা আছে ইয়াতে এইকেইটা জোলনি আছে কি ধুনীয়া ধুনীয়া কিন্তু আমি এতিয়ালৈকে বহিব চান্সেই পোৱা নাই এইটোৱে দুখৰ কথা ইয়াতো এইটো টেবুল আছে চব কাঠে দি পেলাই বনাইছে আৰু সিহঁতে বেঞ্চৰ নিচিনা চকী টুল আছে ইয়াতে টেবুল আছে ছিঙি যাব নেকি আৱাজ দি আছে কিয় ফাইনেলি এতিয়া অলপ বহিব চান্স পালোঁ অথনিৰ পৰা পূৰা মানুহ চানুহ আছিলে স্বামী একদম কলা মলা হৈ অৱস্থা নাইকিয়া হৈ গৈছে ফেন চেন নাই ইমান গৰম এতিয়া প্ৰায় তিনিটাই বাজিলে আবেলি হ'ল আৰু আমি চাৰে বাৰটামানতে ঘৰৰ পৰা ওলাই আহিছিলোঁ আৰু নগাঁৱৰ মেইন টাউনৰ পৰা ইয়ালৈ আহিবলৈ 40 মিনিটছমান লাগে চ' এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু এতিয়া আমি যাবগৈ লৈ আছোঁ কাৰণ আহিলোঁ ঠিকে এনেই ভালেই লাগিল নালাগা নহয় কিন্তু মানে লাইন নাই কাৰেণ্টৰ ব্যৱস্থা আছে কিন্তু ফেন নাই সেইকাৰণে বহুত গৰম লাগিছে আৰু এতিয়া যাবৰ কাৰণে লৈছোঁ
গৈ পেলাই বেলেগ জেগা এটাত যাম গৈ কৰি আছোঁ ভিডিঅ' ৱেইট বেলেগ জেগা এটাত ৰেষ্টুৰেণ্ট এখনত যাম গৈ পেলাই তাতে খাম ইয়াতো খোৱাৰ ব্যৱস্থা আছে কিন্তু ইয়াতে নাখাওঁ বেলেগ ভাল ফেন চেন থকা ৰুম এটাত ৰেষ্টুৰেণ্টতে যাম গৈ তাত আৰামছে খাম সেয়াও আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আৰু কেইখনমান ফটো তুলিলোঁ চাওকচোন কেনেকুৱা হৈছে ফটোকেইখন চিকেন বিরিয়ানি আর এয়া হয়েছে পনির বিরিয়ানি তারপর আহিলো আহি পেলে এখন রেস্টুরেন্টত সোমালো যিখনত আমি মানে প্রায় আহি থাকা হয় আর মাই শিয়াম বলে বড় টেস্টি বনায় মানে কি কম আর পুরা চালিয়া লাগে খাই কেনে তাতে আহি পেলে বিরিয়ানি খালো ভুকু লাগি আছিল কারণ তিনটা সাড়ে তিনটা অলরেডি বাজি গেছে আর রিসর্টখনত গৈ পেলে ভালে লাগিল বারো বেয়া লাগা নাই কিন্তু মানে ইমানো স্পেশিয়াল নহয় আৰু কিন্তু মানে এটা ভালেই টাইম পাছ হৈ যায় আৰু ধুনীয়া টাইম এটাই স্পেণ্ড কৰিব পাৰি এটাই এটা সবতকৈ ডাঙৰ মাইনাচ পইণ্ট হৈছে কাৰেণ্টৰ ব্যৱস্থা আছে কিন্তু ফেন নাই গৰমত যোৱাটোতো সম্ভৱেই নহয় আমি নাজানো কাৰণে গৈছিলোঁ বাৰু কিন্তু ঠাণ্ডা দিনৰ কাৰণে বহুত ভাল হ'ব আৰু গৰমততো মই একদম চেচি হৈ গৈছোঁ এখনো ফেন নাইকিয়া এতিয়াতো ঘৰত গৈ বাৰু গাও ধুব লাগিব তো ইয়া ঠিক আছে মোৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিছোঁ যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিছে দেন লাইক এটা কৰি দিব আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই